নমস্কাৰ আপোনালোকৰ বাবে লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ আশা কৰিছো সকলোৱে ভিডিঅ'টি শেষলৈকে চাব কৰোনা মহামাৰীৰ মাজতে পৰ্যটকৰ বাবে পুনৰ খোলা হ'ল তাজমহল ভাৰতত প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে কৰোনাৰ সংক্ৰমণ অৱশ্যে তাৰ মাজতে সোমবাৰৰ দেশৰ বহুকেইখন ৰাজ্যৰ বিদ্যালয়সমূহ খোলা হৈছে ইফালে বিশ্বৰ সাতটা আচৰিত বস্তুৰ ভিতৰত এটা তাজমহল খুলি দিয়া হৈছে পৰ্যটকৰ বাবে মাৰ্চ মাহৰ পৰা লকডাউন জাৰি কৰাৰ বাবে বন্ধ হৈ আছিল তাজমহল কিন্তু 21 ছেপ্টেম্বৰ অৰ্থাৎ সোমবাৰে পুনৰ তাজমহল খুলি দিয়া হৈছে পৰ্যটকসকলৰ বাবে উল্লেখ্য যে দেশত বহু শিথিলতা আৰু বিদ্যালয় খোলা হৈছে যদিও সোমবাৰলৈ এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 54 লক্ষাধিকলৈ বৃদ্ধি পাইছে কামাখ্যা দৰ্শনৰ বাবে যদি যাম বুলি ভাবিছে তেনেহ'লে এই কথাখিনি জানি লওক 24 ছেপ্টেম্বৰৰ পৰা কামাখ্যা মন্দিৰ দৰ্শনৰ বাবে দৰ্শনাৰ্থীসকল যোৱাৰ অনুমতি প্ৰদান কৰিব কামৰূপ মহানগৰ প্ৰশাসনে এই সন্দৰ্ভত কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ সৈতে কামৰূপ মহানগৰৰ উপায়ুক্ত আৰু আৰক্ষীৰ এক বৈঠক অনুষ্ঠিত হৈছে 19 ছেপ্টেম্বৰত মন্দিৰলৈ দৰ্শনাৰ্থীৰ কোভিডৰ বাবে ল'বলগীয়া প্ৰস্তুতি সম্পন্ন কৰাৰ পিছত 24 ছেপ্টেম্বৰৰ পৰা খুলিব কামাখ্যা মন্দিৰ দৰ্শনৰ বাবে যাওঁতে দৰ্শনাৰ্থীসকলে জানিবলগীয়া কথাকেইটা হ'ল এদিনত মাত্ৰ 500 ভক্ত মন্দিৰৰ চৌহদত প্ৰৱেশ কৰিব পাৰিব মন্দিৰৰ প্ৰৱেশৰ বাবে অনলাইন প্ৰৱেশ পত্ৰ ল'ব লাগিব 60 বছৰ ঊৰ্ধৰ আৰু 10 বছৰ তলৰ ল'ৰা ছোৱালীক মন্দিৰ দৰ্শনৰ বাবে অনুমতি দিয়া নহয় মন্দিৰ দৰ্শনৰ বাবে যোৱা দৰ্শনাৰ্থীৰ সুবিধাৰ্থে অনলাইন প্ৰৱেশ পত্ৰৰ বাবে আবেদন কৰাৰ ব্যৱস্থা মন্দিৰ কৰ্তৃপক্ষই নিজে কৰিব লাগিব এই অনলাইন প্ৰৱেশ পত্ৰবোৰত সময় নিৰ্ধাৰিত কৰি দিব লাগিব 1 ঘণ্টাত 100ৰো অধিক অনলাইন প্ৰৱেশ পত্ৰ দিব নোৱাৰিব 15 মিনিটৰ অধিক সময় মন্দিৰৰ ভিতৰত থাকিব নোৱাৰিব দৰ্শনাৰ্থীসকলে কামাখ্যা মন্দিৰ দৰ্শনৰ বাবে কোভিড নিগেটিভৰ প্ৰমাণ পত্ৰ প্ৰদৰ্শন কৰিব লাগিব সেই প্ৰমাণ পত্ৰ 3 দিনতকৈ অধিক সময় পূৰ্বে পৰীক্ষা কৰা হ'ব নালাগিব আৰক্ষীয়ে অনলাইন প্ৰৱেশ পত্ৰ পৰীক্ষা কৰিব তাৰপিছতে মন্দিৰ চৌহদত প্ৰৱেশৰ বাবে দৰ্শনাৰ্থীক অনুমতি প্ৰদান কৰা হ'ব মন্দিৰ চৌহদত নিয়মীয়াকৈ চেনিটাইজ কৰাৰ ব্যৱস্থা কৰিব লাগিব মূল মন্দিৰত প্ৰৱেশ কৰাৰ পূৰ্বে হাতসমূহ চেনিটাইজ আৰু তাপমান থাৰ্মেল স্কেনাৰৰ জৰিয়তে পৰীক্ষা কৰা হ'ব মন্দিৰ চৌপাশত কোনো ভক্তক ৰাতি কটাব অনুমতি দিয়া নহ'ব ৰাজ্যসভাত অধ্যক্ষক দুৰ্ব্যৱহাৰ কৰাৰ অপৰাধত নিলম্বিত 8জন সাংসদ ৰাজ্যসভাত অধ্যক্ষক দুৰ্ব্যৱহাৰ কৰাৰ অপৰাধত নিলম্বিত 8জনকৈ সাংসদ ৰাজ্যসভাৰ অধ্যক্ষ এম ভেংকায়া নাইডুৱে 1 সপ্তাহৰ কাৰণে নিলম্বন কৰে সাংসদকেইগৰাকীক নিলম্বিত সাংসদকেইগৰাকীৰ ভিতৰত কংগ্ৰেছৰ 3গৰাকী তৃণমূল কংগ্ৰেছৰ 2জন CPIMৰ 2জন আৰু আম আদমি পাৰ্টীৰ 1জন ৰবিবাৰে কৃষি সম্বন্ধীয় বিধেয়ক উত্থাপন কৰাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছিল বিৰোধী শিবিৰে সাংসদকেইজনে খঙত অগ্নিশৰ্মা হৈ অধ্যক্ষ কৰিছিল দুৰ্ব্যৱহাৰ 2000 টকীয়া নোট বন্ধ হোৱাৰ সন্দৰ্ভত কি ক'লে চৰকাৰে বন্ধ হ'ব নেকি 2000 টকীয়া নোট বহুদিনৰ পৰা বিভিন্ন মাধ্যমত এই খবৰ প্ৰচাৰ হোৱা দেখা গৈছিল কিন্তু ইয়াৰ মাজতে চৰকাৰে এই সন্দৰ্ভত জানিবলৈ দিছে যে 2000 টকীয়া নোট বন্ধ কৰাৰ কোনো ধৰণৰ পৰিকল্পনা নাই লোকসভাত কেন্দ্ৰীয় বিত্ত ৰাজ্যমন্ত্ৰী অনুৰাগ ঠাকুৰে জনায় যে চৰকাৰে 2000 টকীয়া নোট বন্ধ কৰাৰ কোনো ধৰণৰ পৰিকল্পনা কৰা নাই তেওঁ লগতে উল্লেখ কৰে যে 2000 টকীয়া নোট কমকৈ চপোৱা হৈছে ঠাকুৰে লগতে কয় যে বজাৰত নগদ ধনৰ প্ৰচলন স্বাভাৱিক কৰি ৰখাৰ ক্ষেত্ৰত চৰকাৰে ৰিজাৰ্ভ বেংকৰ পৰামৰ্শ অনুসৰি বিভিন্ন ধৰণৰ নোট চপা কৰে